অনুশীলনী 10.2 2 নম্বৰ কুৱেশ্যনটো কৰিবলৈ আগবাঢ়িছোঁ। সেই কুৱেশ্যনটো তোমালোকৰ এনেধৰণে আছিলে, চোৱা যে দুটা সৰ্বসম বৃত্ত আছে, এইটো এটা বৃত্ত আৰু বৃত্ত গৈ কিবা হৈছেগৈ এইটো এটা বৃত্ত। তোমালোকে বৃত্ত আগতে কম্পাছ লৈ বহি থাকিবা ধুনীয়াকৈ। মই জাষ্ট দেখিবলৈ দুটা চাৰ্কুল বনাইছোঁ আৰু দেখিবলৈ বৃত্তকেইটা লাগিছে, ঠিক আছে। তো এই বৃত্তটোৰ কেন্দ্ৰটো ধৰি ল'লোঁ, এইটো ধৰি ল'লোঁ চি আৰু এইটো কেন্দ্ৰটো ধৰি ল'লোঁ ডি। অ'কে অ'কে আৰু এই বৃত্ত দুটা ধৰা হৈছে যে এই বৃত্ত দুটা সৰ্বসম। এই বৃত্ত দুটা সৰ্বসম মানে এই বৃত্ত দুটা সমান, তাৰমানে ইয়াৰ যি দুডাল ৰেডিয়াছবিলাক সদায় সমান। ধৰি ল'লোঁ ইয়াৰ ৰেডিয়াছ এডাল নহয় চি এ, আৰু ইয়াৰ এডাল ৰেডিয়াছ ধৰি ল'লোঁ ডি ই। চি এ ইজ ইকুৱেল টু ডি ই, মানে ৰেডিয়াছ দুডাল সমান। ৰেডিয়াছ মানে বুজি পাইছে, ব্যাসাৰ্ধ দুডাল সমান। অ'কে, আমি দেখুৱাব লাগে, আমি দুডাল জিয়া ল'ব লাগিব। এই বৃত্তটোত দুডাল জিয়া ল'ব লাগিব আৰু দেখুৱাব লাগিব যে সৰ্বসম বৃত্তত যদি দুডাল জিয়াই কেন্দ্ৰত যদি সমান কোণ উৎপন্ন কৰে, তেতিয়াহ'লে সেই জিয়া দুডাল সমান। দুটা সৰ্বসম বৃত্তত তুমি দুডাল জিয়া লোৱা। আমি ইয়াত এডাল জিয়া লৈছোঁ, জিয়াডাল লৈছোঁ এ বি। এ বি হৈছে জিয়া, অ'কে। আৰু এইটো বৃত্তত ডি ই, ডিডাল জিয়া। ইংৰাজীত ক'বলৈ গ'লে জিয়াডালক কি বুলি কয়? কৰ্ড বুলি কয়, ঠিক আছে, কৰ্ড। এতিয়া কথা হ'ল কি, এ বি আৰু এ বিডাল জিয়া আৰু ডি ই নহয়, ডি জিয়া নহয়, ডিডাল ৰেডিয়াছ আছিলে। তো আমি ইয়াত জিয়াডাল আঁকিব লাগিব। ইয়াত জিয়াডাল হ'ব এ বি চি ডি ই এফ। অ'কে, এফ ইডাল হৈছে জিয়া, ইয়াত জিয়া, ঠিক আছে, হৈ গ'ল এফ ই। অ'কে, ইয়াত এ বি জিয়া, ইয়াত এফ ই জিয়া। এতিয়া এই জিয়া দুডালে কেন্দ্ৰত সমান কোণ উৎপন্ন কৰিছে বুলি ধৰা হৈছে। তাৰমানে এই জিয়াডালে কেন্দ্ৰত উৎপন্ন কৰা কোনটো? এইডাল কানেক্ট কৰাৰ পাছত কোনটো পালোঁ? এইটো কোণ, আৰু এইডাল কোণ কানেক্ট কৰাৰ পাছত এই জিয়াডালে কেন্দ্ৰত এইটো কোণ উৎপন্ন কৰিছে, এই কোণটো। এ বি এংগুল এ চি বি ইজ ইকুৱেল টু এংগুল ই ডি এফ। এংগুল দুটা সমান ধৰা হৈছে, এংগুল দুটা সমান, এণ্ড উই নিড টু শ্ব' বাহুকেইডাল সমান, মানে জিয়া দুডাল সমান। এ বি ইজ ইকুৱেল টু ই এফ। যিকোনো দুডাল জিয়া লৈছে, এনেধৰণে সৰ্বাংগসম দুটা বৃত্তত যিকোনো দুডাল জিয়া লৈছে, এডাল এ বি, এডাল ই এফ। আৰু ধৰা হৈছে এই জিয়া দুডালে কেন্দ্ৰত যি দুটা কোণ উৎপন্ন কৰিছে, এই কোণটো আৰু এই কোণটো সমান, মানে তাৰ কোণ দুটাটো ধৰি লৈছে, সমান বুলি ধৰি লৈছে কোণ দুটা। আৰু যদি কোণ দুটা সমান হয়, তেতিয়াহ'লে দেখুৱাব লাগে এই জিয়া দুডাল সমান, মানে এ বি ইজ ইকুৱেল টু ই এফ দেখুৱাব লাগে। এ বি ইজ ইকুৱেল টু ই এফ দেখাব লাগে। চ' এই ত্ৰিভুজ দুটাৰ পৰা আমি কি পালোঁ? ফ্ৰম দ্য ফাৰ্ষ্ট কণ্ডিশ্যন এইটোতো ধৰিয়ে লৈছোঁ, এংগুল এ চি বি ইজ ইকুৱেল টু এংগুল ই ডি এফ। এটা কোণ পালোঁ সমান, ঠিক আছে, কোণৰ সমান, এংগুলটো হৈ গ'ল, ৰাইট। এতিয়া ৰেডিয়াছটো দিব পাৰিম, এ চি ইজ ইকুৱেল টু ডি ই, বিকজ আৰু এটা পাম বি চি ইজ ইকুৱেল টু এফ টি। অ'কে, এই দুইটা কণ্ডিশ্যনৰ এই ফাৰ্ষ্ট কণ্ডিশ্যনটো গিভেন লিখিব লাগিব, ছেকেণ্ড কণ্ডিশ্যনটো দিছ টু আৰু হোৱাট? দিছ ইজ ৰেডিয়াছ। চাৰ্কুল দুটা সৰ্বাংগসম, ৰেডিয়াছ অফ because these are radius of two congruent circle. Congruent. Okay, radius of two congruent circle. অসমীয়া লিখিলে লিখিব লাগিব সৰ্বাংগসম বৃত্তৰ
ৰেডিয়াছ সৰ্বাংগ বৃত্তৰ ব্যাসাৰ্ধ সেইকাৰণে সমান ঠিক আছে মই কৈছিলোঁ যে সৰ্বাংগ বৃত্ত হ'বলৈ হ'লে এই ৰেডিয়াছ দুডাল সমান হ'ব লাগিব চ' সেইটোৱে লিখিছোঁ ইয়াত চ' এই তিনিটা স্বীকাৰ্য মতে হেন্স এতেকে এংগুল ACB ইজ কংগ্ৰুৱেণ্ট টু এইটো এনেকৈ লিখে ৰাইট ট্ৰাইংগুল EDF চ' ট্ৰাইংগুল দুটা সৰ্বাংগ চ' সৰ্বাংগ বৃত্তৰ অনুৰূপ অংশ সৰ্বাংগ ত্ৰিভুজৰ অনুৰূপ অংশবিলাক সমান চ' হেন্স angle ACB is equal to angle EDF here লিখিব লাগিব CPCT right CPCT okay ইয়াৰ অৰ্থটো হৈছে corresponding parts of the congruent triangle so CPCT মতে angle দুটা সমান we need to show no so আমি দেখাব লাগে কি we need to show AB is equal to EF আৰু AB কোনডাল এডাল EF কোনডাল অনুৰূপ অংশ CPCT মতে পাম so hence AB is equal to EF right so ইয়াৰ condition লিখিব CPCT okay so this is the solution okay done proof